শিবসাগৰত কলা পতাকা আঁৰিলে সদৌ অসম ছাত্ৰ সন্থাই। কলা পতাকা লৈ সমদল বাহিৰ আচুৰ। নগৰৰ বিভিন্ন স্থানত পতাকা আঁৰিলে আচু কৰ্মীয়ে। আৰক্ষীৰ লগত তীব্ৰ বাক বিতণ্ডা আচুৰ নেতা কৰ্মীৰ। সদৌ অসম ছাত্ৰ সন্থাক টাৰ্গেট নকৰিবলৈ সকিয়নি প্ৰদান। অনশন তথা ধৰ্মঘটৰ প্ৰবৃত্ত কাৰ্যসূচীক অপমান নকৰিবলৈ সকিয়নি। শিৱসাগৰত কলা পতাকা আঁৰিলে সদৌ অসম ছাত্ৰ সন্থাই। কলা পতাকা লৈ সমদল বাহিৰ আচুৰ। নগৰৰ বিভিন্ন স্থানত পতাকা আঁৰিলে আচুৰ কৰ্মীয়ে। আৰক্ষীৰ লগত তীব্ৰ বাক বিতণ্ডা আচুৰ নেতা কৰ্মীৰ। সদৌ অসম ছাত্ৰ সন্থাক টাৰ্গেট নকৰিবলৈ সকিয়নি প্ৰদান। অদশন তথা ধৰ্মঘটৰ পবিত্ৰ কাৰ্যসূচীক অপমান নকৰিবলৈ সকিয়নি। কলা পতাকা উৰুৱাই উৰুৱাই আহি থকা অৱস্থাত আমাক আৰক্ষীয়ে বাধা প্ৰদান কৰিছে। এগৰাকী কৰ্মী কলা ধৰিছে। এই গোটেই ঘটনাটোক আমি আৰক্ষী বাহিনীক যে বিজেপি চৰকাৰখনে নিজৰ এজেণ্ডাৰ ভিতৰত ৰাখি পেলাই তেওঁলোকক ব্যৱহাৰ কৰিছে, এই ঘটনাটোক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছো। আৰু অসমৰ গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডাঙৰক আমি প্ৰত্যাহ্বান জনাইছো যে গণতান্ত্ৰিক প্ৰতিবাদৰ সন্মুখীন হবলৈ যদি সাহস নাথাকে, আৰক্ষী বাহিনীক ব্যৱহাৰ কৰি তেওঁলোকে গণতান্ত্ৰিক প্ৰতিবাদৰ যি কণ্ঠৰুদ্ধ কৰিব খুজিছে, এই কথা কেতিয়াও গ্ৰহণযোগ্য হব নোৱাৰে। তাৰ লগে লগে আমি ক'ব খোজো যে জাতি ধ্বংসী এই সিদ্ধান্ত, যি জাতি ধ্বংসী এখন আইন, এইখন আইন বাতিল নোহোৱালৈকে সদৌ অসম ছাত্ৰ সন্থাই ৰাজপথৰ সংগ্ৰাম আৰু ন্যায়ালয়ৰ সংগ্ৰাম আমি চলাই যাম। কোনোবা কোনোবা সংগঠনে কিটকাৰি মাৰিব পাৰে যে ৰাজপথ নহয়, ৰাজপথতে আন্দোলন হব, অনশন নহয়, ধৰ্মঘট নহয়। অনশন ধৰ্মঘটৰ দৰে পবিত্ৰ কাৰ্যসূচীক অপমান নকৰিবলৈ আমি সেইসমূহ অপশক্তি সকিয়াই দিছো। আৰু তেওঁলোকৰ যিসমূহ এজেণ্ডা, সেই এজেণ্ডাত থাকি আটাইতকৈ লাভজনক হোৱা মানুহকেইজন তেওঁলোকৰ লগত ঘূৰি থাকে। তেওঁ যিগৰাকী বিধায়কৰ লগত আন্দোলন কৰিছে, ঐক্যবদ্ধ সংগ্ৰামৰ কথা কৈছে তেওঁলোকে, সেইগৰাকী বিধায়কে এতিয়া বিধায়ক হোৱাৰ পাছত তাৰ আন্দোলনৰ এই সমগ্ৰ প্ৰক্ৰিয়াটো কেৱল মাত্ৰ শিৱসাগৰত কিয় আন্দোলন, অসমৰ আন আন প্ৰান্তত কিয় আন্দোলন নাই, কেৱল সদৌ অসম ছাত্ৰ সন্থাক সমালোচনা কৰি নাথাকিবৰ কাৰণে আমি সেই সকলোবিলাক শক্তি সকিয়াই দিছো। তেওঁলোকে আহ্বান জনালে আহি যাহে নাহে তেওঁলোকে তেওঁলোকৰ কথা, কিন্তু সদৌ অসম ছাত্ৰ সন্থাক বাৰে বাৰে টাৰ্গেট কৰি থকাটো আমাৰ দৃষ্টিগোচৰ হৈছে। আহিব লগা দিনত এনেকুৱা হৈ থাকিলে ভাতৃঘাটী সংঘাত আমি নিবিচাৰোঁ, কিন্তু আমাৰ মাজত ভাতৃঘাটী সংঘাত হ'ব পাৰে, এই কথা আমি তেওঁলোকক সকিয়াই দিম। গণতান্ত্ৰিক প্ৰতিবাদৰ সন্মুখীন হ'বৰ কাৰণে এইখন বিজেপি চৰকাৰৰ সাহস নাই। যিগৰাকী মুখ্যমন্ত্ৰী তেওঁ কেৱল দিল্লীক খোজ কৰি থকাৰ ধান্দাত থাকে, এগৰাকী মুখ্যমন্ত্ৰীৰ নেতৃত্বত জাতিটো সুৰক্ষিত নহয়। লোকসভাৰ নিৰ্বাচন আহি আছে, গণতান্ত্ৰিক দেশ, গণতন্ত্ৰত ৰাইজে ৰজা, ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ বেলতত দিবৰ কাৰণে, ইভিএমত দিবৰ কাৰণে আমি ৰাইজলৈ আহ্বান জনাইছো।